বন্ধু-বান্ধৱীসকল বহুতে মোক কমেণ্ট কৰি সোধে বা বহুতে মোক ডাইৰেক্ট মেছেজ কৰি সোধে যে ইউটিউবৰ পৰা কেনেকৈ টকা ইনকাম কৰিব পাৰি আৰু মানুহবিলাকে যে দেখুৱাই ইউটিউবৰ পৰা টকা ইনকাম কৰি গাড়ী লৈছোঁ মাটি লৈছোঁ কিবা কিবি লৈছোঁ সেইবোৰ কথা সঁচানে এনে মানুহে শ্ব' অফ কৰে। চ' বন্ধুসকল আজি এই ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিম ইউটিউবৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰিব পাৰি। আপোনালোকেও যদি ইউটিউবৰ পৰা টকা উপাৰ্জন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব যাতে ইউটিউবৰ পৰা আপোনালোকৰ টকা ইনকাম কৰিব পাৰিব। নমস্কাৰ বন্ধুসকল, মই ৰাহুল আপোনালোকক স্বাগতম জনাইছোঁ এছাম ক্ৰিয়েটৰ ছাপোৰ্টৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ। বন্ধুসকল আমি আজি এই ভিডিঅ'টোত আলোচনা কৰিম ইউটিউবৰ পৰা কেনেকৈ টকা উপাৰ্জন কৰিব পাৰি আৰু যদি আমি বা আপোনালোকৰ ইউটিউবৰ পৰা টকা উপাৰ্জন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব যাতে আপোনালোকে ইউটিউবৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব। বন্ধুসকল বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক সৰু চাই ৰিকুৱেষ্ট, যদি আপোনালোকৰ মোৰ চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব, কাৰণ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলতে পাব। বলক বন্ধুসকল এই ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। বন্ধুসকল যদি আপোনালোকেও ইউটিউবৰ পৰা টকা উপাৰ্জন কৰিব বিচাৰে তেনেহ'লে প্ৰথমতে আপোনালোকৰ এটা ইউটিউব চেনেল থাকিব লাগিব আৰু আপোনালোকৰ সেই ইউটিউব চেনেলটো মনিটাইজ হ'ব লাগিব। তাৰে পিছত আপোনালোকে ইউটিউবৰ পৰা কমেও আপোনালোকৰ 10,000 পৰা 20,000 টকা মাহত ইনকাম কৰিব পাৰিব। এতিয়া আমি ভালদৰে আলোচনা কৰিম ইউটিউব চেনেল কেনেকৈ খুলিব লাগে, লগতে ইউটিউব চেনেল মনিটাইজেশ্যন মানে কি আৰু এই মনিটাইজেশ্যন কেনেকৈ কৰে। বলক বন্ধুসকল এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। বন্ধুসকল প্ৰথম কথা হৈছে আপোনালোকে এটা ইউটিউব চেনেল খুলিব লাগিব। আপোনালোকে কেনেকৈ ইউটিউব চেনেল খোলে আপোনালোকে যদি নাজানে বা আপোনালোকে কিছুমানে হয়তো ইউটিউব চেনেল খুলি থৈ দিছে কিন্তু গ্ৰ' কৰিব পৰা নাই, তেওঁলোকক কৈছোঁ যদি আপোনালোকৰ ইউটিউব চেনেলটো ভালদৰে প্ৰফেচনেলি খোলা নাই তেনেহ'লে মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা ভিডিঅ'ৰ লিংক পাব য'ত লিখা আছে ইউটিউব চেনেল কেনেকৈ খোলা হয়। সেই ভিডিঅ'টো চালে আপোনালোকে ভালদৰে গম পাই যাব যে ইউটিউব চেনেল কেনেকৈ খুলিব লাগে আৰু ইউটিউব চেনেল খোলা সঠিক নিয়মবোৰ কি কি। আহিছোঁ আপোনালোকে ধৰি লৈছোঁ আপোনালোকে এটা ইউটিউব চেনেল খুলিলে আৰু এতিয়া আহিছোঁ আপোনালোকে মনিটাইজেশ্যন। এতিয়া আহিছোঁ মনিটাইজেশ্যন মানে কি। চাওক বন্ধুসকল মনিটাইজেশ্যন মানে হৈছে এনেকুৱা এটা বস্তু বা এনেকুৱা এটা চিষ্টেম য'ত আপোনালোকে ধৰি লৈছোঁ আপোনালোকে এটা ইউটিউব চেনেল খুলিছে আৰু আপোনালোকে সেই ইউটিউব চেনেলটো ৰেগুলাৰ ভিডিঅ' আপলোড কৰি গৈ আছে আৰু আপোনালোকে ধৰি লৈছোঁ আপোনালোকে সেই ভিডিঅ'বোৰত আপোনালোকে ভালেখিনি ভিউজ আহে। তাৰপিছত আপোনালোকৰ চেনেলটো মনিটাইজ কৰিলে সেই মনিটাইজ অপশ্যনটো আপোনালোক এনেকুৱা এটা চিষ্টেমে মানে আপোনালোকৰ এনেকুৱা এটা চিষ্টেম আহিব আপোনালোকৰ মনিটাইজটো অন কৰাৰ লগে লগে যাতে আপোনালোকৰ সকলোবোৰ ভিডিঅ'ত কিছুমান এডভাৰটাইজ লাগিব আৰু সেই এডভাৰটাইজৰ বিনিময়ে আপোনালোকে কিছুমান পইচা পাব। সেইটো হৈছে মনিটাইজেশ্যন চিষ্টেম। আৰু এতিয়া হৈছে মনিটাইজেশ্যন কেনেকৈ কৰে। বন্ধুসকল আপোনালোকে যদি আপোনালোকৰ ইউটিউব চেনেলটো মনিটাইজ কৰিব বিচাৰিছে তেনেহ'লে আপোনালোকৰ ইউটিউব চেনেলটোত মিনিমাম 1,000 ছাবস্ক্ৰাইবাৰ আৰু 4,000 ঘণ্টা ৱাচ টাইম থাকিব লাগিব। লগতে আপোনালোকৰ যদি আপোনালোকৰ 4,000 ঘণ্টা ৱাচ টাইম কৰিব পৰা নাই তেনেহ'লে আপোনালোকে শ্বৰ্টছ ভিডিঅ'ত আপোনালোকে 3 মিলিয়ন ভিউজ আনিব পাৰে। ধৰি লৈছোঁ আপোনালোকে শ্বৰ্টছ ভিডিঅ' বনাই দীঘল ভিডিঅ' নবনাই, আপোনালোকৰ 3 মিলিয়ন আপোনালোকৰ শ্বৰ্টছ ভিডিঅ'ত ভিউজ আহিছে আৰু 1,000 ছাবস্ক্ৰাইবাৰ আহিছে তেনেহ'লে আপোনাৰ ইউটিউব চেনেলটো অতি সহজতে মনিটাইজ হৈ যাব। ধৰি লৈছোঁ আপোনালোকৰ শ্বৰ্টছ ভিডিঅ' নবনাই অকল দীঘল ভিডিঅ' বনাই আৰু আপোনালোকৰ সেই দীঘল ভিডিঅ'বোৰ মিলি আপোনালোকৰ 4,000 ঘণ্টা ৱাচ টাইম হৈছে আৰু লগতে 1,000 ছাবস্ক্ৰাইবাৰ হৈছে, তেনে ক্ষেত্ৰতো আপোনালোকৰ চেনেলটো মনিটাইজ হ'ব। বন্ধুসকল আজিলৈ এইখিনি আছিল। যদি আপোনালোকে বিচাৰে ইউটিউবত কেনেকৈ ছাকচেছ হ'ব পাৰি, ইউটিউবত কেনেকৈ চেনেল খোলা প্ৰফেচনেলি আৰু ইউটিউবত কেনেকৈ ভিডিঅ' আপলোড কৰে তেনেহ'লে মোৰ কমেণ্ট বক্সত আপোনালোকে লিখি দিব। মই আপোনালোকক কথা দিছোঁ যে আপোনালোকৰ বাবে মই এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ বনাই যাম য'ত আপোনালোকে শিকিবলৈ পাব ইউটিউব চেনেল কেনেকৈ প্ৰফেচনেলি খোলা হয়, ইউটিউব চেনেল ভিডিঅ' আপলোড কৰা সঠিক নিয়মবোৰ কি আৰু ইউটিউব চেনেল কেনেকৈ মনিটাইজ কৰে। বন্ধুসকল আজিলৈ এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব।